হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ অলপ বেলেগ ধৰণেৰে বনোৱা পটলৰ এটা টেষ্টি ৰেচিপি। ৰেচিপিটোৰ নাম হ'ল পটলৰ দলমা। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। এয়া মই কেইটামান পটল লৈছোঁ। পটলকেইটা এনেকুৱা অলপ ডাঙৰ ডাঙৰ চাইজৰ লৈ ল'ব লাগিব। এটা পটলৰ দুইটা মূৰ কাটি লৈছোঁ। এতিয়া পটলটোৰ বাকলিখিনি এইদৰে চুৰি এখনৰ সহায়ত আঁতৰাই ল'ব লাগিব। এয়া পটলটোৰ বাকলিখিনি আঁতৰোৱা হৈ গৈছে। এতিয়া পটলটোৰ এটা ফালে আৰু অলপ কাটি লৈছোঁ। এতিয়া চুৰি এখনেৰে এইদৰে পটলৰ ভিতৰৰ অংশখিনি আঁতৰাই ল'ব লাগিব। এয়া এখন চামুচ লৈছোঁ। চামুচখনৰ পিছফালেৰে এইদৰে পটলৰ ভিতৰৰ অংশখিনি উলিয়াই এখন প্লেটত লৈ লৈছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইয়াত আপোনালোকক জনাব খুজিছোঁ যে আমাৰ এই চেনেলটোৰ এটা ফেচবুক পেজো আছে। ডেছক্ৰিপশ্যনত লিংকটো পাই যাব। আমাৰ আপডেটবোৰ পাই থাকিবৰ বাবে ফেচবুকৰ পেজটো লাইক কৰি থ'ব। এইখিনি কৰোঁতে অলপ সাৱধানে কৰিব লাগে, নহ'লে পটলটো ভাঙি যাব পাৰে। এইদৰে আমি পটলটোৰ ভিতৰখিনি ভালদৰে চাফা কৰি ল'ব লাগিব। এয়া চাওক, পটলটো আমাৰ চাফা কৰা হৈ গৈছে। এইদৰে আমি বাকীখিনি পটলৰো বাকলি গুচাই চাফা কৰি ল'ব লাগিব। এয়া আমাৰ আটাইকেইটা পটল চাফা কৰা হৈ গৈছে আৰু এয়া মই গুটিখিনি আৰু ভিতৰৰ অংশখিনি এটা বাতিত লৈ লৈছোঁ। আপোনালোকে পটলৰ পুৰত গুটিবোৰ ভাল নাপালে পেলাই দিবও পাৰে। এই পটলৰ ভিতৰৰ অংশখিনি আমি পেলাই নিদিওঁ, এইখিনি আমি পিছত ব্যৱহাৰ কৰিম। এতিয়া এখন পেনত অলপ তেল দি লৈছোঁ আৰু পটলকেইটা তেলত দি দিছোঁ। পটলকেইটাত মই আগতে অলপ নিমখ সানি লৈছোঁ। এতিয়া পটলকেইটা 1-2 মিনিটমান সময় ভাজি ল'ব লাগিব। এইদৰে দুইটা ফাল ওলটাই দি ভাজি ল'ব লাগিব। এয়া পটলকেইটা অলপ ৰঙচুৱা হৈ আহিছে। এইকেইটা এখন প্লেটত উঠাই লৈছোঁ। এতিয়া পেনখনত ৰৈ যোৱা তেলখিনিত এটা সৰু মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি অলপ ভাজি ল'ব লাগিব। এয়া এচামুচৰ 3/4 এভাগ আদা নহৰু পেষ্ট দি দিছোঁ। এইখিনিও অলপ ভাজি ল'ব লাগিব। এইখিনি কেঁচা গোন্ধটো যোৱালৈকে অলপ ভাজি ল'ব লাগিব। এয়া আমাৰ পিঁয়াজখিনি ভজা হৈ গৈছে। এচামুচৰ 3/4 এভাগ জিৰা গুড়ি দি দিছোঁ। এচামুচৰ 3/4 এভাগ ধনিয়া গুড়ি দি দিছোঁ। এইখিনি অলপ মিলাই দিছোঁ। এতিয়া পটলৰ ভিতৰৰ অংশখিনি দি দিছোঁ আৰু এইখিনি 1 মিনিটমান এইদৰে লৰাই ভাজি ল'ব লাগিব। এয়া এচামুচৰ 3/4 এভাগ জলকীয়া গুড়ি দি দিছোঁ। এইখিনি অলপ মিক্স কৰি দিছোঁ। এইখিনি 1 মিনিটমান সময় ঢাকনি লগাই দিব লাগিব। 1 মিনিটমান পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। মছলাখিনি ভজা হৈ গৈছে। এতিয়া পনীৰ আধা কাপ দি দিছোঁ। পনীৰখিনি হাতেৰে অলপ পিটিকি গুড়ি কৰি লৈছিলোঁ। এইখিনি মছলাখিনিৰ লগত মিক্স কৰি অলপ ভাজি ল'ব লাগিব। এই পনীৰৰ মছলাখিনি পটলৰ ভিতৰত পুৰ দিবলৈ বনাই লৈছোঁ। পটলৰ ভিতৰত যিকোনো ধৰণৰ পুৰ দিব পৰা যায়। অলপ চিকেন বা মিছা মাছ ভাজিও পুৰ দিব পৰা যায়, নাইবা অলপ সিজাই লোৱা আলু বা কণীও মছলাৰ লগত এইদৰে ভাজি লৈ পুৰ দি বনাব পৰা যায়। আপোনালোকে যি ভাল পায় সেয়া দিয়ে বনাব পাৰে। অলপ নিমখ দি দিছোঁ। নিমখ আপোনালোকে সোৱাদ অনুসৰি দি ল'ব। এইখিনি মিলাই দিছোঁ। এতিয়া পনীৰখিনি 2 মিনিটমান সময় ঢাকনি লগাই দিছোঁ। জুইটো একেবাৰে কমাই থ'ব লাগিব। 2 মিনিট পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। পনীৰখিনি মছলাখিনিৰ লগত ধুনীয়াকৈ মিলি গৈছে। এতিয়া আধা চামুচ গৰম মছলা গুড়ি দি দিছোঁ। মছলাখিনি অলপ মিক্স কৰি দিছোঁ। এতিয়া এইখিনিত এটা সৰু সিজাই লোৱা আলু দি দিছোঁ। আলুখিনি অলপ পিটিকি দিছোঁ। আপোনালোকে আলুখিনি নিদিয়াকৈ বনাবও পাৰে। এতিয়া পনীৰখিনিৰ লগত আলুখিনি এইদৰে মিক্স কৰি 1 মিনিটমান সময় ভাজি ল'ব লাগিব। আলুখিনি এইদৰে হেতাৰে অলপ হেঁচি হেঁচি মিলাই দিছোঁ। এয়া আমাৰ পনীৰৰ মছলাখিনি বনোৱা হৈ গৈছে। এতিয়া এইখিনি অলপ ঠাণ্ডা হ'ব দিব লাগিব। এয়া আমাৰ পনীৰৰ মছলাখিনি ঠাণ্ডা হৈ গৈছে। এইখিনি অলপ এইদৰে হাতেৰে পিটিকি লৈছোঁ। তেতিয়া খুব ধুনীয়াকৈ মিহি হৈ পৰে। এতিয়া আমি এটা পটলৰ ভিতৰত পুৰ দি ল'ম। এইদৰে পনীৰৰ মছলাখিনি অলপ অলপকৈ ভৰাই দিব লাগিব।
এইদৰে বাকীখিনি পটলতো আমি পুৰখিনি ভৰাই ল'ব লাগিব। এয়া চাওক আটাইকেইটা পটলত পুৰখিনি ভৰাই লোৱা হৈ গৈছে। এতিয়া এটা ডাঙৰ কেৰাহীত মিঠাতেল দি গৰম হ'ব দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত জুইটো কমাই দি কেইটামান গোটা জিৰা দি দিছোঁ। এতিয়া দুটা মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি 2 মিনিটমান সময় ভাজি ল'ব লাগিব। এয়া 2 মিনিটমান পিছত পিঁয়াজখিনি অলপ ৰঙচুৱা হৈ আহিছে। এচামুচ আদা নহৰু পেষ্ট দি দিছোঁ। এতিয়া এইখিনি কেঁচা গোন্ধ যোৱালৈ ভাজি ল'ব লাগিব। এইখিনিও এইদৰে 2 মিনিটমান সময় ভাজি থাকিব লাগিব। এয়া আমাৰ পিঁয়াজ আৰু আদা নহৰু পেষ্টখিনি ভজা হৈ গৈছে। এয়া এটা বিলাহীৰ পেষ্ট দি দিছোঁ। আপোনালোকে বিলাহীখিনি মিহিকৈ কাটি দিবও পাৰে। অলপ নিমখ দি দিছোঁ। এইখিনি অলপ লৰাই ভাজি ল'ব লাগিব। এয়া বিলাহীখিনি ভজাগৈ তেলখিনি ওলাই আহিছে। আধা চামুচ জিৰা গুড়ি দি দিছোঁ। আধা চামুচ ধনিয়া গুড়ি দি দিছোঁ। অলপ লৰাই দিছোঁ। এতিয়া আধা চামুচ গৰম মছলা গুড়ি দি দিছোঁ। এতিয়া আধা চামুচ হালধি গুড়ি দি দিছোঁ। এতিয়া গোটেইখিনি লৰাই অলপ ভাজি ল'ব লাগিব। এয়া এগিলাচ পানী দি দিছোঁ। এতিয়া এইখিনি 2 মিনিটমান সময় উতলিব দিব লাগিব। এইখিনি অলপ উতলি অহাৰ পিছত পটলকেইটা দি দিছোঁ। এতিয়া এইখিনি ঢাকনি লগাই 9-10 মিনিটমান সময় সিজিব দিব লাগিব। জুইটো কমাই থৈ দিব লাগিব। এয়া 10 মিনিট সময় পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। এয়া আমাৰ পটলকেইটা ধুনীয়াকৈ সিজি গৈছে আৰু মছলাখিনিৰ পানীখিনিও শুকাই আহিছে। এতিয়া 3 ভাগৰ এচামুচ চব্জি মছলা দি দিছোঁ। মছলাখিনি অলপ মিলাই দিছোঁ। আৰু এয়া 2টা কেঁচা জলকীয়া কাটি দি দিছোঁ। আপোনালোকে জলকীয়া আগতে দিব বিচাৰিলে আগতে দিবও পাৰে, কিন্তু এইদৰে পিছত দিলে ধুনীয়াকৈ গোন্ধটো থাকি যায়। আৰু এয়া আমাৰ পটলৰ দলমা বনোৱা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। তেনেহ'লে আপোনালোকেও এইদৰে পটলৰ দলমা বনাই চাব পাৰে আৰু কেনে পালে কমেণ্ট কৰি জনাব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।